হারনেলা মানুহ নাম বার বার মই যদি লৈ লওঁ তাৰ ভাৱ বাঢ়ি যাব মার্কেটত মই নাম নলওঁ কালি পূৰ্বে মানা কৰি দিছোঁ বোলে যি প্ৰতিদিনতা কৰিব এতিয়ালৈকে সি ভৰিব বুলি কাৰণ যি হিচাপে মাৰ্কেটত ঘূৰি আছে কালি চলন্ত পাৰাত তাৰ মিটিং হৈছে মানুহ 500 হোৱা নাই এর আগদিনা এই তোমাৰ ধুবুৰীৰ কি নাম এটা জেগাত ধৰ্মশালা ধৰ্মশালাৰ মিটিং হৈছে 1000 মানুহ নাই এইটো যদি ভাবে বোলে মই জিকি যাম আজমল চাপক হাৰাই দিম মই কালি যদি যাওঁ এই ধৰ্মশালাত মিটিং কৰোঁ কমচে কম 20-25 হাজাৰ মানুহ এইটো আন্দাজ কৰিলোঁ আপোনাৰ প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব মোৰ নিজৰ লগত আমি পুলিচ সিকিউরিটি মারি দিম আর পুলিচ সিকিউরিটি দে ডান্ডা দি দিব সব ঠিক হয়ে যাব চিএমও আপোনাৰ কৈছে যে ধৰি লওক আপুনি হাৰিলে মৌলানাৰ ক্ষেত্ৰত সমস্যা হ'ব আৰু ৰকিবুল হাৰিলে গৰকাটো ঠিক আছে সেইটো তেখেত ঠিকই কৈছে কইলে ৰকিবুলে 10 বছৰ পুৰণা এটা কেছত যেতিয়া ৰকিবুলো কংগ্ৰেছত আছিল যেতিয়া হেমন্তও কংগ্ৰেছত আছিল মোৰতো দেখাই নাই মোৰ চেহেৰাই নাই দেখা এইসকলে হেমন্তই কৈ আছে বধুভাইয়ে কৈছে হেমন্তক চি এম দেখাৰ কাৰণে হেমন্ততো চি এম হৈ গ'ল এতিয়া সেইসকলৰ কাৰণে বিপদ হৈছে আৰু আজি যে ডেইলি হেমন্তই কৈ আছে ৰকিবুল হাৰিব লাগে ৰকিবুল জিকিব লাগে ভদ্ৰুভাই হাৰিব লাগে ৰকিবুল জিকিব লাগে ভদ্ৰুভাই হাৰিব লাগে সেইটোৱে সকলে নুশুনে মানুহক মানুহ ইমান বুজাই নহয় ঘৰে ঘৰে মিটিং যায় মেছেজবিলাক যায় আৰু আপোনাৰ আপোনাৰ বয়সৰ ক্ষেত্ৰতো কৈছিল যে ধৰি লওক আপুনি বোলে বয়স বুঢ়া ভাগ আৰু ৰকিবুল না না তেখেত বুজি কোৱা নাই আমাক তেখেতৰ মানুহবিলাকে কৈছিল ইন ৰিপ্লাই মই এইটো জবাব দিছিলোঁ বোলে এতিয়া তেখেত উইথড্ৰ কৰিছে বোলে মই কোৱা নাই তেতিয়া শেষ বিয়াৰ মেটাৰি শেষ না না সি এমে কৈছে চি এমৰ কথা সব মানুহে চলি আছে নেকি মানে আমি আমাৰ মন্ত্ৰী হিচাপে চলি চি এমৰ মন্ত্ৰী হিচাপে চলি অঁ আমি মানকাচাৰত যদি 50,000 পাছ কৰি লৈ তথাপিও ধন্যবাদ বাকী শেষ তাৰ হিচাপে শেষ অন্য কোনো জেগাততো ঘূটি নাই মই ৰোজা ৰাখিছোঁ ওপৰৰ পৰা চাই আছোঁ হাঁ এই সুৰজ চাকি আছে ইনশাল্লাহ 8-9 লাখৰ পৰা মই জিকিম আৰু আপুনি তিনিটা সমষ্টিত আপুনি কেইটা জিকিব আপোনালোকে জিৰটা আমি জিকিব 100% পৰদূত বৰদলৈহে আমি ভৰ্তি হৈছিলোঁ খালি যমুনামুখৰ 1,20,000 ভৰ্তি হৈছিলোঁ আমি নিজে আমাৰ যমুনামুখ আমাৰ সমষ্টি আৰু তেখেত 10 পইচাৰো কোনো কাম কৰা নাই কোনো মুছলমানৰ কোনো কাম কৰা নাই সেইটোৰ কাৰণে মুছলমানৰ খুব আছে মুছলমানে এইবাৰ দেখাই দিব পলিটিক্স কি হয় আর যদি ভোট লোতে কাম করব লাগে 15 বছর আপনি এক কাম করানো বলছি মোর তো লিস্ট আছে কই কি কাম করা যেটু এটু কব হি আন্ধা কানা লুলা লেংড়া